ৰাতি কুকুৰে কান্দিলে কি হয় কুকুৰে কেতিয়া কিহৰ ইংগিত দিয়ে আপুনি হয়তো নাজানে এটা কুকুৰে আপোনাৰ মৃত্যু পৰ্যন্ত আগতীয়াকৈ ইংগিত দিব পাৰিব কুকুৰে দিব পাৰে কাৰ কেতিয়া মৃত্যু হয় মানুহৰ মৃত্যু আগজাননী লাভ কৰে কুকুৰে কাৰণ কুকুৰক যমৰাজৰ প্ৰতীক বুলিও মনা হয় তাৰ লগতে কালভৈৰৱৰ প্ৰতীক বুলিও মনা হয় সেয়েহে কুকুৰে দিব পাৰে কেইবাটাও শুভ অশুভ ইংগিত যেতিয়া ৰাতি কুকুৰে কান্দে আপুনি কি বুলি ভাবে যে কুকুৰে কান্দি আছে এনে হয়তো কান্দি আছে ভোকত কান্দি আছে বা ঠাণ্ডাত কান্দি আছে কিন্তু নহয়েই কুকুৰে তেতিয়াই কান্দে যেতিয়াই কুকুৰে আগজাননী লাভ কৰে যে কোনোবা এজন মানুহৰ মৃত্যু হ'বলৈ গৈ আছে যেতিয়া মানুহ এজনৰ মৃত্যুৰ আগজাননী কুকুৰে লাভ কৰে তেতিয়াই এজাক কুকুৰে কান্দিবলৈ ধৰে ৰাতি আৰু যেতিয়াই কুকুৰে কান্দিব তেতিয়া আপুনি ওচৰত থাকিলে কুকুৰকেইটা খেদি দিব কাৰণ কুকুৰে কান্দা একেবাৰে শুভ নহয় কেৱল ইমানেই নহয় কেতিয়াবা আপুনি শ্মশানলৈ গৈছে যিসকল লোক শ্মশানলৈ যায় কাৰোবাৰ মৃত্যুৰ পিছত তেওঁলোকৰ ক্ষেত্ৰত এই কথাটো প্ৰায় মিলাই চাব পাৰে আপুনি যদি কেতিয়াবা শ্মশানত গৈছে শ্মশানৰ পৰা যেতিয়া আপুনি সকলো কাম শেষ কৰি ঘৰলৈ উভতিছে সেই সময়ত তেতিয়া আপোনাৰ লগত কুকুৰ আহি আছে তাৰমানে এইটোৱেই যে পৰৱৰ্তী সময়ত আপোনাৰ মৃত্যু হ'বলৈ গৈ আছে আৰু এয়া আগজাননী লাভ কৰিছে কুকুৰে কেৱল ইমানেই নহয় আপুনি ঘৰৰ পৰা কোনোবা এটা ঠাইলৈ গৈ আছে কিবা এটা শুভ কামৰ কাৰণে গৈ আছে বা আপোনাৰ কিবা এটা কৰ্মৰ কাৰণে আপুনি গৈ আছে কিন্তু আপুনি ৰাজপথত দেখিছে যে কুকুৰে আপোনাৰ ফালে চাই ভুকি আছে বা চিঞৰি আছে তাৰমানে এইটোৱে যে আপোনাৰ কাম সম্পূৰ্ণ নহয় সেই কামত আপোনাৰ বাধা আহিব পাৰে কেতিয়াবা আপোনাৰ ঘৰৰ ভিতৰত আনি কুকুৰে ক'ৰবাৰ হাৰ্দি আনি পেলাইছে নেকি যদি কুকুৰে ক'ৰবাৰ হাৰ্দি আনি আপোনাৰ ঘৰৰ ভিতৰত পেলাইছে তেন্তে সেয়া এটা অশুভ ইংগিত তাৰমানে এইটোৱে যে আপোনাৰ ঘৰৰ কোনোবা এজন লোক অসুস্থ হ'ব পাৰে বা আপোনাৰ ধন হানি হ'ব পাৰে বহুত বেছি অমংগল আপোনাৰ ঘৰত আহিব পাৰে তাৰ শুভ লক্ষণ একোৱেই নাই কিবা নহয় কিবা এটা বেয়া হোৱাৰ সম্ভাৱনা আছে কুকুৰে যেতিয়া আপোনাৰ ঘৰত আনি হাৰ দি পেলাব তাৰমানে এইটোৱে যে আপোনাৰ ঘৰত কিবা এটা বেয়া হ'বলৈ গৈ আছে কেৱল ইমানেই নহয় কুকুৰে আপোনাৰ ফালে চাইছে আৰু ভুকি আছে মুঠতে আপোনাৰ ফালে চাই চাই ভুকি আছে বা কুকুৰ আপোনাৰ ফালে দেখিলেই এগ্ৰেচিভ হৈ পৰে বা শঙাল হৈ পৰে সেই সময়ত আপুনি কি ভাবিব তাৰমানে এইটোৱে যে আপোনাৰ ওপৰত নকৰাত্মক বা আত্মা বা যিকোনো এটা শক্তি আছে যাৰ বাবে কুকুৰে আগজাননী লাভ কৰিছে আৰু কুকুৰে আপোনাৰ ফালে চাই ভুগি আছে তাৰমানে এইটোৱেই বুজায় আৰু যদি আপোনাৰ শনিৰ দুখ আছে তেতিয়া আপুনি কি কৰিব শনিৰ দুখ থাকিলে শনিবাৰে আপুনি ক'লা কুকুৰক কিবা এটা খুৱাব পাৰে ভাল বস্তু খুৱাওক ৰুটি খুৱাওক ভাত খুৱাওক মুঠৰ ওপৰতে কিবা এটা খুৱাওক খোৱালে আপোনাৰ বহু পৰিমাণে শনিৰ দুখ কম হ'ব বা এতিয়া যেনেকৈ কুকুৰে পোৱালি জগোৱাৰ এটা সময় বহু মানুহৰ ঘৰত ক'ৰবাৰ ঠাইৰ পৰা কুকুৰ এটা আহি পোৱালি জগাই আছে তাৰমানে এইটো কি হ'ব বহুতৰ মনত প্ৰশ্নৰ উদয় হয় যে কুকুৰটো ক'ৰবাৰ পৰা আহি পোৱালি জন্ম দিছে তাৰমানে এতিয়া কি হ'ব এয়া এটা শুভ লক্ষণ কাৰণ এটা জীৱ জন্তুৱে কেতিয়াও বেয়া ঠাইত নিজৰ পোৱালি জন্ম নিদিয়ে এটা পবিত্ৰ ঠাইত পোৱালি জন্ম দিয়ে তাৰমানে এইটোৱে যে আপোনাৰ ঘৰটো ভাল ভাল এটা ঘৰ সেয়েহে তাতে আপোনাৰ কুকুৰ বা আন ঠাইৰ পৰা আহি কুকুৰে পোৱালি জন্ম দিছে সেই কুকুৰক আপুনি পালন পোষণ কৰক পালন পোষণ কৰিব নোৱাৰিলে যিকেইদিন আছে ঘৰত সেইকেইদিন আপুনি শুশ্ৰূষা কৰাটো আপোনাৰ কাৰণে ভাল হ'ব লক্ষ্মী আগমন হ'ব আৰু এতিয়াৰ পৰাই যেতিয়া আপোনাৰ ঘৰৰ সন্মুখত কুকুৰে কান্দিব তেতিয়া আপুনি কুকুৰকেইটা খেদি দিয়াটোৱে ভাল হ'ব